হয়, যি সময়ত ছাত্ৰ ছাত্ৰীৰ অভাৱত একাংশ চৰকাৰী অসমীয়া মাধ্যমৰ বিদ্যালয় বন্ধ হ'বলৈ ধৰিছে, সেই সময়তে কিন্তু এটা ইতিবাচক বাৰ্তা বহন কৰিছে শিৱসাগৰ চহৰৰ মাজমজিয়াত থকা লক্ষ্মীনাথ বেজবৰুৱা শিশু ভৱন প্ৰাথমিক বিদ্যালয়। মই দেখুৱাইছোঁ, এইখন হৈছে বিদ্যালয়। এই বিদ্যালয়খনত কাইলৈ অৰ্থাৎ 19 ফেব্ৰুৱাৰীত ইয়াত প্ৰাক প্ৰাথমিক শ্ৰেণীৰ বাবে প্ৰপত্ৰ দিব 100খন আসন আছে আৰু 130খন ফৰ্ম দিব, প্ৰপত্ৰ দিব, আৰু সেই প্ৰপত্ৰ সংগ্ৰহ কৰিবলৈ 2-3 দিন আগৰ পৰা এই ধৰণে বিদ্যালয়খনৰ সন্মুখত বহু আচলতে অভিভাৱক ৰৈ আছে তেওঁলোকৰ সন্তানৰ বাবে প্ৰপত্ৰ সংগ্ৰহ কৰিবলৈ। সঁচাই এটা ব্যতিক্ৰমী দৃশ্য, যি সময়ত ছাত্ৰ ছাত্ৰীৰ অভাৱত বহু বিদ্যালয় বন্ধ হৈছে, সেই সময়ত কিন্তু ছাত্ৰ ছাত্ৰীক নাম ভৰ্তি কৰাবলৈ ইয়াত উথপ থপ লাগিছে অভিভাৱকসকল এই বিদ্যালয়খনৰ সন্মুখত। প্ৰপত্ৰ সংগ্ৰহৰ বাবে এই ধৰণে দিন ৰাত একাকাৰ কৰি তেওঁলোকে বিদ্যালয়ৰ সন্মুখত ইয়াত ৰৈ থকা পৰিলক্ষিত হৈছে। ৰাতিও এই ধৰণে তেওঁলোকে কটাইছে যাতে তেওঁলোকে প্ৰপত্ৰখন সংগ্ৰহ কৰিব পাৰে। মই ইয়াত একাংশ ইয়াত আছে, মই দেখুৱাইছোঁ। দাদা, আপুনি কি কৰিছে ইয়াত? মই মানে আপোনাৰ আজি আমাৰ প্ৰাক প্ৰাথমিকৰ কাৰণে কাইলৈ আপোনাৰ 9:00 বজাৰ পৰা যি প্ৰপত্ৰ দিব, আজি আমি 16 তাৰিখৰ দুপৰীয়াৰ পৰা ইয়াত যে আমি লাইন পাতি আছোঁ, সেই এবচেণ্ট আৰু প্ৰেজেণ্ট যিখিনি উপস্থিতি আৰু অনুপস্থিতি, যিখিনি মেজৰিটি উপস্থিতিত গৈছে, ধৰি লওক অধিক সময় ইয়াত কটাইছে ফৰ্মখন ল'বৰ বাবে, তাৰ বাবে আমি এবচেণ্ট প্ৰেজেণ্ট এতিয়া মই ষ্টুডেণ্টসকলৰ ছাত্ৰ ছাত্ৰীসকলৰ নাম মাতিছোঁ, অভিভাৱকসকলে মই আছোঁ মই নাই বুলি তেওঁলোকে হাত দাঙি মোক কৈ গৈ আছে। হয়, এয়া পৰিৱেশ দেখুৱাইছোঁ মই, ইয়াত অভিভাৱক আছে একাংশ। বাইদেউ, আপুনি ক'ৰ পৰা আহিছে? মই 7নং ৱাৰ্ডৰ আমলাপতি। হয়, কেতিয়াৰ পৰা আছে ইয়াত? কেতিয়াৰ পৰা আছে? মই 16 তাৰিখৰ পৰা আছোঁ। 16 তাৰিখৰ পৰা আছে। কি দেখি আচলতে এনেধৰণে ইয়াত? কি দেখি মানে আগৰ দেখি, আগৰ কেইবছৰো আগৰ অভিভাৱকে তেনেকে লাইন পাতিছে, আমিও পাতিছো এতিয়া। ভাল বুলি শুনিছো, আৰু গ্ৰেডবোৰ ভাল, মাৰ্কছবোৰ ভাল, ল'ৰা ছোৱালী মানে হেৰিটো ভাল, আৰু সেইটো কাৰণে। আপুনি ক'ৰ পৰা আহিছে? মই কোঁৱৰপুৰ। কোন আছে আপুনি? মোৰ ছোৱালীৰ কাৰণে আহিছো। ছোৱালীৰ কাৰণে আহিছো। কি বুলি শুনিছে? স্কুলখন ভাল বুলি মানে এ গ্ৰেড প্ৰাপ্ত, প্ৰত্যেক বছৰে এ গ্ৰেড হয় সেইটো কাৰণে, আৰু শুনিও আহিছোঁ দেখিছোঁ সেইটো কাৰণে আচলতে আহিছোঁ ছোৱালীজনী ইয়াতে পঢ়াম বুলি। আপোনাৰ? মই কোঁৱৰপুৰৰ পৰা আহিছোঁ, স্কুলখন ভাল বুলি আহিছোঁ আৰু। ভালেই। কেতিয়া পৰা আছে? মই আজিহে আহিছোঁ বাৰু দেই। আজি আহিছোঁ, কাইলৈ ফৰ্ম দিব লাগিব। কাইলৈ ফৰ্ম ল'ম। হয়, এই ধৰণে তেওঁলোকে ফৰ্মৰ আশা কৰি আহিছে যাতে এখন ফৰ্ম নিজৰ সন্তানৰ বাবে সংগ্ৰহ কৰিব পাৰে। বাইদেউ, আপুনি ক'ৰ পৰা আহিছে? মই শিৱসাগৰ পানবেচাৰ পৰা আহিছোঁ। পানবেচা? হয়। ইয়াৰ পৰা যথেষ্ট দূৰ? যথেষ্ট দূৰ, হ'লেও আৰু ল'ৰা ছোৱালীৰ কাৰণে সেইখিনি কষ্ট কৰিবই লাগিব। ইয়াত কি বুলি শুনিছে স্কুলখনৰ বিষয়ে? ইয়াতে আচলতে মোৰ ছোৱালীজনী আজি 4 মাহমানৰ পৰা অংগনবাদী কেন্দ্ৰত পঢ়িয়ে আছে, আৰু আচলতে মই এইখন স্কুলত দিম বুলিয়ে তাইক অংগনবাদী কেন্দ্ৰলৈ অনা হৈছে। কি বুলি শুনিছোঁ মানে প্ৰতিবছৰে A+ প্ৰাপ্ত, সকলোৱে জানেই, বৰ্ড মাৰি থোৱা আছে ইয়াতে, তো স্কুলখন ভাল বুলিয়ে, ল'ৰা ছোৱালী ভাল হওক বুলিয়ে আনিছোঁ। শিক্ষক শিক্ষয়িত্ৰীসকল যথেষ্ট ভাল, ৰেষ্ট্ৰিকশ্যন আছে পূৰা, আৰু ইয়াৰ মানে অনুশাসনখিনি ভাল, ডিচিপ্লিন আছে, আৰু ল'ৰা ছোৱালী সেইখিনিয়ে লাগে। হয়, এই ধৰণে সেয়ে আচলতে ইয়াত যি শিক্ষা, যিধৰণে শিক্ষা প্ৰদান কৰা হয়, ইয়াৰ যি অনুশাসন, ইয়াৰ যি পৰিৱেশ এই বিদ্যালয়খনৰ মই দেখুৱাইছোঁ, সেই পৰিৱেশৰ প্ৰতি অভিভাৱকসকল আকৃষ্ট হৈ আহিছে, আৰু ইয়াত যিসকল ইতিমধ্যে এই বিদ্যালয়ৰ পৰা পাঠদান গ্ৰহণ কৰি আচলতে ওলাই গৈছে, তেওঁলোকৰো আচলতে ইয়াৰ প্ৰতি বিদ্যালয়, এই বিদ্যালয়খনৰ আমি যিমান দূৰ জানো যে প্ৰতিগৰাকী ছাত্ৰ ছাত্ৰীয়ে ইয়াত বৃত্তি লাভ কৰিবলৈ সক্ষম হয়, সেইধৰণে অন্যান্য বহু ক্ষেত্ৰ আছে, পঢ়া শুনাই হওক বা আন সাংস্কৃতিক দিশতেই হওক, এই বিদ্যালয়খনত যথেষ্ট ছাত্ৰ ছাত্ৰীসকলে ভাল প্ৰদৰ্শন কৰি আহিছে, যাৰ বাবে প্ৰতি বছৰে এইদৰে এই বিদ্যালয়খনত প্ৰপত্ৰ প্ৰাক প্ৰাথমিকতে প্ৰপত্ৰ সংগ্ৰহ কৰিবৰ বাবে ভিৰ কৰা পৰিলক্ষিত হয়। মই পুনৰ দোহাৰিছোঁ যে 100খন আসন আছে প্ৰাক প্ৰাথমিক বিদ্যালয়ৰ প্ৰাক প্ৰাথমিক শ্ৰেণীত, আৰু 130খন ফৰ্ম দিব 19 ফেব্ৰুৱাৰী পুৱা 9 বজাৰ পৰা, আৰু তাৰ বাবে 16 ফেব্ৰুৱাৰীৰ পৰাই এইধৰণেই এই বিদ্যালয়খনৰ সন্মুখত শাৰী পাতিছেহি অভিভাৱকসকলে।